অবশেষত সামৰণি পৰিব ভাদ মাহৰ মাহজোৰা নাম প্ৰসংগৰে পৰিবেশ ভক্তিৰসেৰে বুৰাই সকলোৰে মংগল কামনা কৰা ভাদ মাহৰ আজি সোমবাৰে অন্ত পৰিব। চাচনিৰ মৌজাৰ অন্যতম এখন গাঁৱত উপস্থিত আছোহি। ইয়াৰ নামঘৰত আই মাতৃসকলে কেনেধৰণে আই নাম লৈছে নহয় জানো, আই নাম দিহা নাম, আৰু এই ইয়াৰ যোগেদি গোটেই অঞ্চলটো এটা সমন্বয় সৃষ্টি কৰিবৰ কাৰণে সক্ষম হৈছে। আৰু আপোনালোকে কেতিয়াৰ পৰা আচলতে ইয়াত নাম লৈছে আৰু কেতিয়া সামৰণি কৰিব? আমি বছৰি এক ভাদৰ পৰা নাম লওঁ, একদম ভাদৰ শেষৰ দিনাখনলৈকে। শেষৰ দিনাখন সকলোৱে লগ লাগি মেলি শৰাই এভাগি মাহ প্ৰসাদৰ আগ কৰোঁ, সেইদিনা আমি সামৰণি মাৰোঁ। গোটেই মাহটো এনেকৈ দিহা নামৰে ভাগৱত পাঠৰে আমি গোটেই মাহটোৱে চলাই যাওঁ। আজি শেষ বুলি আজি সামৰণি মাৰিছোঁ। নাহৰকটীয়া চাচনিৰ মৌজাৰ শিঙিবিল দেওধাই গাঁৱৰ বলিবাট নামঘৰত আইসকলৰ নাম প্ৰসংগ। 80 বছৰৰো ঊৰ্ধৰ আই মাতৃয়ে এই নাম প্ৰসংগত অংশগ্ৰহণ কৰে। প্ৰতি বছৰে ভাদ মাহৰ পহিলা দিনটোৰ পৰা মাহজোৰা ভাগৱত পাঠ দিহানাম নাম প্ৰসংগৰে ভাদ মাহটোত গুৰু দুজনাক স্মৰণ কৰাৰ লগতে উঠি অহা চামক অনুপ্ৰাণিত কৰিবলৈ এক প্ৰচেষ্টা অব্যাহত ৰাখিছে এই বলিবাট নামঘৰৰ আইসকলে। ভাদ মাহটো আমাৰ পৰম গুৰুজনাৰ দুজনৰ স্মৃতি ৰাখিবৰ কাৰণে, আৰু আমাৰ প্ৰতিটো নামঘৰে আমি ওচৰ চুবুৰীয়া, মই এতিয়া এই আলহীহে হৈছোঁ, আলহী যদিও মানে সমন্বয় হিচাপে আমি নাম আগবঢ়াই নিছোঁ। সমন্বয়ভাৱে গোটেই এই নামঘৰ হওক বা আমাৰ কাষৰীয়া নামঘৰে আমি ভাদমহীয়া সকলোৱে এক ভাদৰ পৰা নাম লোৱা হয়, গুৰুজনাৰ নাম লোৱা হয়, প্ৰভুজনাৰ নাম লোৱা হয়। কাৰণ গুৰুজনাই দি যোৱা এই নামঘৰ, গুৰুজনাই স্থাপিত কৰি থৈ যোৱা ভাদৰ মাহটোতে আমাৰ সকলোৱে আমি প্ৰতিশ্ৰুতি কৰি আমাৰ অসমীয়া সমাজৰ অসমীয়া নীতি নীতি ৰাখিবৰ বাবেই আমি সকলোৱে সমন্বয়ভাৱে আমি এই ভাদ মাহটোৰ নাম লয়। আৰু বিচাৰিছোঁ যে আপোনালোকৰ এই হৰি মন্দিৰৰ পবিত্ৰ অনুষ্ঠানত পবিত্ৰ মন লৈ
যি অনুষ্ঠান ভাগে আয়োজন করলে আজি শেষ দিন বলে আমি জানিব পাৰিছোঁ। কেনেকুৱা ভাদৰ মাহত এক ভাদৰ পৰা আমি সকলো একত্ৰিত হৈ মিলি এক ভাদৰ পৰা শেষ ভাদৰ মাহলৈকে আমি নাম লওঁ। ভাদ মাহটো পবিত্ৰ মাহ বুলি গুৰু দুজনা উপলক্ষে গুৰু দুজনা সোঁৱৰণীত বুলি ক'ব লাগিব। আমি সোঁৱৰাই তেওঁ পবিত্ৰ নামেৰে আমি মুখৰিত কৰোঁ। নাম প্ৰসংগৰে সকলোৰে মংগল কামনা কৰি এখনি নৈবদ্য শৰাই আগবঢ়াই ভাদমহীয়া ভাগৱত পাঠ অনুষ্ঠান সামৰণি পেলাব। ইয়াৰ যোগেদি এক সমন্বয় প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে অঞ্চলবাসীয়ে। ভাদৰ মাহৰ এই নামঘৰত আপোনালোকে নাম লৈ আচলতে আপোনালোকে যিখিনি আপোনালোকৰ মনোভাৱ যে কিয় আচলতে ভাদ মাহত নাম লোৱা হয় সেই কথাখিনি আপুনি জনাব। ভাদ মাহত কিয় নাম লোৱা হয়? এই ভাদ মাহটো আমি সকলোৱে পবিত্ৰ মাহ বুলিয়ে চিন্তা কৰোঁ, কিয়নো এই ভাদ মাহতে আটাইকেইজন গুৰুজনাই জন্ম হৈছে, শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ। গতিকে তেওঁসকলৰ আদৰ্শবিলাক হ'বলৈ আমি এই ভাদ মাহটোতে এই নাম কীৰ্তন কৰি নাহৰকটীয়াৰ পৰা হোমেন অভয় পুৰিয়া, ৰিপৰ্ট লাইভ নৰ্থ ইষ্ট।